বন্ধৰ এটা দিনত এসাঁজ ভাত মনে বিচৰা ধৰণে হ'লে আৰু কি লাগে নহয় জানো। আজি ময়ো বিভিন্ন ধৰণৰ জুতিৰে দিনৰ সাঁজ তৈয়াৰ কৰিলোঁ। তাত কি আছিল চাওকচোন। তাত আছিল মুৰ্গী মাংস, মাছ পালেং শাকৰ লগত টেঙাৰ জোল, মুৰ্গী কাবাব, লেচেৰা মাহৰ ভাজি, পালেং পাতৰ বৰ আৰু লগত পাপৰ ভজা আৰু জলকীয়া নেমু লৈ ল'লোঁ। মই কেনেকৈ তৈয়াৰ কৰিলোঁ আহকচোন দেখুৱাই দিওঁ। কেৰাহীত তেল দি অলপ ডাঙৰ টুকুৰা কৰি পিঁয়াজ আৰু বিলাহী ভাজি ল'লোঁ। মুৰ্গীখিনি বনোৱাৰ আগত মই এনেদৰে অলপ তেলত ভাজি লওঁ, তেতিয়া মুৰ্গীৰ গোন্ধটো নাথাকে। জুতি লগাকৈ বনাবলৈ বেছি তেলৰ প্ৰয়োজন নহয়। বনাওঁতে অলপ সময় দি বনালেহে বেছি সোৱাদ লগা হয়। মিহিকৈ কটা পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম আৰু তাত আদা নহৰুৰ পেষ্ট, জিৰা গুড়ি, ধনিয়া গুড়ি, হালধি গুড়ি আৰু জলকীয়া গুড়ি দি মছলাখিনি ভুনি অলপ সময় ঢাকনখন মাৰি সিজিবলৈ দিম। তেতিয়া মছলাখিনিৰ পৰা টেষ্টটো আৰু বেছি ভাল লগা হয়। ইফালে কেইবাখনো আঞ্জা বনাব লোৱাৰ বাবে একেলগে গোটেইখিনি গেছত বনাবলৈ লৈছোঁ। এতিয়া এইফালে বনাই আছোঁ লেচেৰা ভাজিখিনি। একেলগে বনাই আছোঁ যেতিয়া এটা লৰাই মেলি আকৌ সিটোত লৰাবলগীয়া হৈছে। এইফালে আকৌ ভাতখিনিও চাই থাকিবলগীয়া হৈছে। এতিয়া এইফালে মছলাখিনিত মুৰ্গীখিনি দি ভালদৰে ভুনি অলপ পানী দি সিজিব দিলোঁ। মুৰ্গী যিমানেই ভুনা হয় সিমানেই তাৰ টেষ্টটো বেছি হয়। আৰু আনফালে মুৰ্গীৰ কাবাবখিনিও ভাজি ল'বলৈ ল'লোঁ। মই গোটেই ৰেচিপিখিনি দেখুৱাব পৰা নাই, কাৰণ ভিডিঅ'টো বহুত দীঘল হৈ যায়। আপোনালোকে যদি বিচাৰে কমেণ্ট কৰিব। আৰু এইটো কিহৰ বৰ ধৰিব পাৰিছেনে? হয়, এইটো পালেং পাতৰ বৰ, যিটো মোৰ খুবেই প্ৰিয়। আৰু এয়া অলপ পালেং শাকৰ টেঙা জোল বনাইছিলোঁ মাছ দি। আৰু এতিয়া মুৰ্গীখিনিও প্ৰায় হৈয়ে গৈছে। বিলাহী কেইটুকুৰামান দি দিলোঁ। অলপ গোটা নিচিনা হৈ থাকিলে কাৰীখনৰ ৰংটো দেখাত খুব ধুনীয়া হয়। আপোনালোকে বাৰু বন্ধ বাৰত কেনেদৰে খায় জনাবচোন। আৰু মোৰ থালিখন কেনেকুৱা পালে জনাব। আৰু যদি ভাল লাগিল লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই।